আমি অনিমায় তখনই গেলাম লাল পায়। এইটো কেনেকৈ সম্ভৱ হ'ব? নহয় দেহি, পুলিচৰ কিবা ভুল হৈছে। নবৰে কেতিয়াও গহনা চোৰ নকৰে। মই জানো অপু, কিন্তু কাবেৰীলৈ মোৰ বৰ চিন্তা হৈছে। খবৰটো পাই তাই দৌৰি দৌৰি থানালৈ গৈছে। এতিয়া কি হ'ব বাৰু? ছোৱালীজনীয়ে বৰ মনত কষ্ট পাইছে। বাইদেউ আৰু ছাৰৰ কিবা